অসমত চৰকাৰী চাকৰি নিযুক্তিৰ কেলেংকাৰী কিমান দলকে শিপাইছে এই কথা চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে টাইম এটৰ অনুসন্ধানত। অসম আৰক্ষীৰ উপপৰিদৰ্শক নিযুক্তি কেলেংকাৰীৰ সৈতে জড়িত থকা যিখন প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰী আছিল প্ৰাঞ্জল বৰুৱা আৰু প্ৰাঞ্জল বৰুৱা ব্লুম নামৰ প্ৰতিষ্ঠানটোৰ সৈতে এটা সম্পৰ্কত আছিল আৰু এই প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানে দিবন ডেকাৰ পত্নীক চাকৰি দিছিল জনসংযোগ বিভাগত। এই যি প্ৰতিষ্ঠানখন আছিল প্ৰতিষ্ঠানখনৰ নাম আছিল এমেইন টেক চলিউশ্যন আৰু এমেইন টেক চলিউশ্যনে জনসংযোগৰ যি পৰীক্ষা অনুষ্ঠিত কৰিছিল পৰীক্ষাৰ দায়িত্বত আছিল আৰু পৰীক্ষাৰ দায়িত্বত থকাৰ পিছতেই এই চাকৰিৰ বাবে নিৰ্বাচিত হ'ল দিবন ডেকাৰ পত্নী আৰু অভিযোগ উঠিছিল যে বহুকেইজন যোগ্য লোকক চেৰাই দিবন ডেকাৰ পত্নীয়ে তাত চাৰ্কুলেশ্যন মেনেজাৰ প্ৰচলন বিভাগৰ তেওঁ চাকৰি পাবলৈ সক্ষম হৈছিল। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এটা চাকৰি নহয়, তাৰ পূৰ্বে দিবন ডেকাৰ পত্নীয়ে কাম কৰিছিল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ চাকৰি পাইছিল আৰু পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ পৰীক্ষা অনুষ্ঠিত কৰিছিল প্ৰাঞ্জল বৰুৱাৰ মালিকানাত থকা যি তেওঁৰ সৈতে চুক্তিত থকা যি ব্লুম ইলেক্ট্ৰনিক্সে, ব্লুম ইলেক্ট্ৰনিক্সৰ হৈ প্ৰাঞ্জল বৰুৱাই এই কাম কৰিছিল, তেওঁৰ অক্ষয় টেলিকমিউনিকেশ্যনে কৰিছিল আৰু এই কথা এক চুক্তি আছিল যি চুক্তি ইতিমধ্যে টাইম এইটৰ হাতত পৰিছে আৰু টাইম এইটে সবিস্তাৰে এই চুক্তি দৰ্শকৰ বাবে আগবঢ়াই দিছে। টাইম এইটে ফাটিল কৰিছে এই চুক্তিখন য'ত ব্লুম টেলিকমিউনিকেশ্যন, ব্লুম ইলেক্ট্ৰনিক্স আৰু অক্ষয় টেলিকমিউনিকেশ্যন একেলগে চুক্তিবদ্ধ হৈ কাম কৰিছিল আৰু তাৰ পাছত এইবাৰ অক্ষয় টেলিকমিউনিকেশ্যন আৰু প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানে এইবাৰ কাম পাইছিলে অসম আৰক্ষীৰ যি এই নিযুক্তিত, অসম ৰাজ্যিক আৰক্ষী নিযুক্তি পৰিষদৰ যি নিযুক্তি আছিল এই ইয়াত চাকৰি দিছিল, চাকৰিৰ কাৰণে তেওঁলোকে ঠিকা পাইছিলে, তেওঁলোকে এই পৰীক্ষাৰ কাম পৰিচালনা কৰিছিল, প্ৰশ্ন কাকতৰ কাম পৰিচালনা কৰিছিল আৰু এই প্ৰশ্ন কাকতৰ কাম তেওঁলোকে কৰাৰ পাছতে প্ৰশ্ন কাকত ফাইল হ'ল আৰু পৰীক্ষা পিছুৱাই দিবলগীয়া হ'ল আৰু এই চাঞ্চল্যকৰ অভিযোগ উঠিছে। ইতিমধ্যে পি কে দত্তৰ ঘৰত প্ৰশ্ন কাকত ওলাইছে, পি কে দত্তই ইতিমধ্যে বিভিন্নজনলৈ প্ৰশ্ন কাকত দিছে, অভিযোগ উঠিছে দিবন ডেকাই হোৱাটছএপৰ জৰিয়তে প্ৰশ্ন কাকত প্ৰেৰণ কৰিছিল, অভিযোগ উঠিছে যে থেংক ইউ লজত যিসকল লোক জড়িত আছিল দিবন ডেকাই প্ৰশ্ন কাকত দিছিল কিন্তু এই পৰ্যন্ত প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানত চি আই ডিয়ে কোনো ধৰণৰ অনুসন্ধান কৰা নাই। তাতকৈও ডাঙৰ কথা শুনিলে আচৰিত হ'ব যে আজি ছয় মাইলৰ এটা বিতৰ্কিত প্ৰতিষ্ঠানৰ পৰা কম্পিউটাৰ হাৰ্ড ডিস্ক ইত্যাদি আঁতৰোৱা হৈছে, নথি পত্ৰ ইত্যাদি লৈ যোৱা হৈছে কাৰণ কাইলৈ তাত চি আই ডিয়ে তালাচী চলাব আৰু কালি নিশাই চি আই ডিয়ে এই খবৰটো দিছিল যিখন প্ৰতিষ্ঠানৰ কথা কৈ থকা হৈছে বিতৰ্কিত প্ৰতিষ্ঠান। এই প্ৰতিষ্ঠানখনেই আচলতে অসমত বহুদিন ধৰি চলি থকা প্ৰশ্ন কাকত ফাটিলৰ ঘাটি আৰু এই অভিযোগটো উঠিছিল যে ইয়াৰ পূৰ্বে অনুষ্ঠিত দুটাৰ পৰা তিনিটা পৰীক্ষাত, মূলতঃ বিদেশী ন্যায়াধীকৰণৰ পৰীক্ষা, তাৰ পূৰ্বে অনুষ্ঠিত অন্যান্য পৰীক্ষাতো মূলতঃ এই সময়ছোৱাত এই প্ৰতিষ্ঠানখনৰ জৰিয়তে এইকেইজন মানুহৰ এটা চক্ৰৰ জৰিয়তে আহিছিল। ইতিমধ্যে জলসিঞ্চন বিভাগৰ যি পৰীক্ষা তাৰ তথ্য পাতি প্ৰকাশ পাইছে, বন বিভাগৰ পৰীক্ষাৰ তথ্য পাতি প্ৰকাশ পাইছে আৰু এই পৰীক্ষাসমূহত যি কেলেংকাৰী সংঘটিত হৈছিল এই ছয় মাইলৰ এই অফিচটোৰ পৰাই হৈছিল, কাৰ্যালয়টোৰ পৰাই হৈছিল আৰু এই কাৰ্যালয়টোত তালাচী চলাবলৈ অসম আৰক্ষীয়ে সাহস কৰা নাই, চি আই ডিয়ে সাহস কৰা নাই আৰু অৱশেষত কাইলৈ তালাচী চলাব বুলি এটা খবৰ গৈছে আৰু খবৰটো যোৱাৰ পাছত তেওঁলোকে আজিয়ে নথি পত্ৰ ইত্যাদি কম্পিউটাৰ হাৰ্ড ডিস্ক সকলো আঁতৰাই লৈ গৈছে যাতে গোপন কোনো ধৰণৰ তথ্য নাথাকে। ইয়াৰ আঁৰতে এই তথ্য পোহৰলৈ আহিছে যে অসম আৰক্ষীত বা চি আই ডিত কোনো লোকে এতিয়াও দিবন ডেকা বা প্ৰাঞ্জল বৰুৱাৰ হৈ কাম কৰি আছে আৰু কোনো কোনো লোকে বা শক্তিয়ে দিবন ডেকা আৰু প্ৰাঞ্জল বৰুৱাক ৰক্ষণাবেক্ষণ দিবলৈ চেষ্টা কৰিছে নেকি, নহ'লে তেওঁলোকক তদন্তৰ আওতালৈ অনাত আপত্তি কি, এনেধৰণৰ বিষয় এটা য'ত দিবন ডেকাই নিজে কৈছে যে পৰীক্ষা অনুষ্ঠিত কৰা কোম্পানীটোৰ সৈতে তেওঁ জড়িত আছিল আৰু প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানখনে যিহেতু এই কাম কৰিছিল গতিকে তেওঁলোকক তদন্তৰ আওতালৈ অনাত কোনো ধৰণৰ বাধা থাকিব নোৱাৰে, তেওঁলোকক অনাটো নিতান্তই প্ৰয়োজনীয় আছিল কিন্তু তাৰ পাছতো এই সমগ্ৰ কাৰ্য গোপনে ৰাখিছে, গোপনে ৰাখিছে। ইয়াৰ পূৰ্বে প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানত এই যি প্ৰতিষ্ঠানটো আছে দিবন ডেকা প্ৰত্যক্ষভাৱে জড়িত আছিল আৰু দিবন ডেকাক বলোৱাই পথাৰত চি আই ডিৰ হাত আছে, এজন বিষয়াৰ হাত আছে বুলি অভিযোগ উঠিছে। পি কে দত্তৰ ঘৰলৈ চি আই ডিৰ দলটো যেতিয়া তালাচী চলাবলৈ গৈছিল চি আই ডি কাৰ্যালয়ৰ পৰা ফোন কৰি পি কে দত্তক অৱগত কৰা এটা বিশেষ নাম্বাৰত ফোন যোৱা বুলি এটা অভিযোগ উঠিছে যে চি আই ডি তালাচী চলাবলৈ গৈছে আৰু গ্ৰেপ্তাৰ কৰিব পাৰে। ইয়াৰ অৰ্থ হ'ল যে চি আই ডিৰে বা অসম আৰক্ষীৰে কোনো এজন বিষয়া বা একাধিক বিষয়ে এই মূল চক্ৰটোক ৰক্ষণাবেক্ষণ দিবৰ বাবে আৰু তদন্ত যাতে সঠিক দিশেৰে নাযায়, এজন সঠিক দিশেৰে নগৈ আন দিশে যাতে ঢাল খুৱাব পাৰে তাৰ বাবে চেষ্টা কৰি আছে, যাৰ ফলতেই পি কে দত্তক লৈ যথেষ্ট জল্পনা কল্পনা চলি আছে কিন্তু একে সময়তে এই প্ৰতিষ্ঠানখন বা এই প্ৰতিষ্ঠানখনৰ লগত জড়িত অন্যান্যসকল বা তেওঁলোকৰ হৈ আন যিসকল লোকে এই প্ৰশ্ন কাকত পাইছিলে, ডিব্ৰুগড়ৰ ইতিমধ্যে আমি এটা ৰেকেটৰ কথা কৈছোঁ, ডিব্ৰুগড়ত প্ৰশ্ন কাকত পাইছিলে, ডিব্ৰুগড়ত প্ৰশ্ন কাকত পোৱা চক্ৰটোৰ বিৰুদ্ধে কোনো ধৰণৰ তদন্ত হোৱা নাই, হাজোত প্ৰশ্ন কাকত পাইছিল চক্ৰটোৰ বিৰুদ্ধে কোনো ধৰণৰ তদন্ত হোৱা নাই, নলবাৰী আৰু বৰঘাট ভাগত প্ৰশ্ন কাকত পাইছিল তেওঁলোকৰ বিৰুদ্ধে কোনো তদন্ত হোৱা নাই, বচা বচা লোকৰ বিৰুদ্ধে তদন্ত কৰিছে আৰু এই সকলো কথাটোৱে কাইলৈ ৰেড চলাব আজিয়ে বয়বস্তু তেওঁলোকে স্থানান্তৰ কৰিছে।
এইটোক লৈ সন্দেহৰ সৃষ্টি হৈছে যে পি কে দত্তক পলুৱাই পঠোৱাত দীপন ডেকাক পলুৱাই পঠোৱাত তদন্ত দীপন ডেকাৰ পৰা প্ৰাঞ্জল বৰুৱাৰ পৰা পি কে দত্তৰ দিশে ধাৱমান হোৱাত পি কে দত্তই কেলেংকাৰী কৰিছে, তেওঁৰ অস্ত্ৰ সম্পত্তিৰ তালিকা ওলাইছে। কিন্তু এই প্ৰশ্নকাকত ফাটিলৰ লগত মূল জড়িত যি আছে তেওঁলোকক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে পি কে দত্তকে মূল কলংকিত নায়ক বুলি উঠি পৰি লাগিছে প্ৰমাণিত কৰিবৰ বাবে। আৰু তাৰ মাজত এই চাঞ্চল্যকৰ তথ্য আহিছে যে এম এন টেক চলুচন তেওঁ পৰীক্ষা পাতিলে দীপন ডেকা বা দীপন ডেকাৰ আত্মীয় বা দীপন ডেকাৰ ঘনিষ্ঠই চাকৰি পায়, এই কথাটো হৈ আহিছে কেইবাবাৰো। আৰু এইবাৰ জনসংযোগত তেওঁ বিভাৰণী কলিতাক দীপন ডেকাৰ পত্নীক চাকৰি দিছিল। তাৰ পূৰ্বে প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানৰ লগত চুক্তি আছিল ব্লুম ইলেক্ট্ৰনিক্সৰ, সেইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত চাকৰি পাইছিল। আৰু এইবাৰ এই প্ৰাঞ্জল বৰুৱাৰ প্ৰতিষ্ঠানে যি পৰীক্ষা অসম আৰক্ষীৰ চাব ইঞ্চপেক্টৰ পৰীক্ষাৰ দায়িত্ব পাইছিল, আৰু এই বৃহৎ কেলেংকাৰী সংঘটিত হ'ল, হাতে হাতে প্ৰশ্নকাকত হ'ল, আৰু হোটেলে হোটেলে মক টেষ্ট পাতি এনেদৰে শ শ পৰীক্ষাৰ্থীৰ পৰা 1,500,000 টকা ধন সংগ্ৰহ কৰি এক বৃহৎ চক্ৰই অসমৰ প্ৰকৃত নিবনুৱাক বঞ্চনা কৰি একাংশ লোকক অসাধু উপায়েৰে চাকৰি দিবৰ কাৰণে তেওঁলোকে ষড়যন্ত্ৰ তৰিলে আৰু অৱশেষত পৰীক্ষা বাতিল কৰিবলগীয়া হ'ল। মুখ্যমন্ত্ৰীৰ কাৰানিৰ্দেশ আছে, মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে সকলো দোষী গ্ৰেপ্তাৰ হ'ব লাগিব। তাৰ পাছতো অসম আৰক্ষীক সন্দেহ কৰা হৈছে বিষয়া আৰু কোনো ৰাজনৈতিক চক্ৰৰ হেঁচাত। এই লোকসকলৰ বিৰুদ্ধে তদন্ত নকৰি তেওঁলোকক সুৰক্ষিত কৰিবৰ বাবে অসম আৰক্ষীৰ একাংশ লোক উঠি পৰি লাগিছে নেকি, এই অভিযোগটো উঠিছে। আৰু চাঞ্চল্যকৰ অভিযোগ উঠিছে অসম ৰাজ্যিক আৰক্ষী নিযুক্তি পৰিষদৰ বিৰুদ্ধে। এই নিযুক্তি পৰিষদত কি কাৰণে তেওঁলোকে পৰিষদৰ বৈঠক অনুষ্ঠিত কৰা নাছিল, অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তক আঁতৰাই ৰাখিছিল এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ পৰা, কিয় প্ৰদীপ কুমাৰে এই কাৰ্য কৰিছিল, সেই বিষয়টোক লৈ এতিয়া চাঞ্চল্যকৰ অভিযোগ উঠিছে। আৰু অভিযোগ উঠিছে যে প্ৰদীপ কুমাৰে ইচ্ছাকৃতভাৱে বোৰ্ডৰ কোনো ধৰণৰ বৈঠক অনুষ্ঠিত নকৰাকৈ স্বেচ্ছাচাৰীভাৱে নিজে সকলো সিদ্ধান্ত লৈছিল, আৰু এই সিদ্ধান্তসমূহৰ পৰা অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তকো আঁতৰাই ৰাখিছিল।